এতিয়া মোক এটা কথা কওকচোন, বন্ধন বেংকৰ কিমানে লোন ললে? কিমানে ললে? সবেই বাইদে আপুনিও লৈছে, লৈছে বাইদে আপুনিও লৈছে, আপুনিও লৈছে, সবেই সপ্তাহত আহে কুচ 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 কৰি থাকিবৰ কাৰণে এজেণ্টবিলাক আহে, এগৰাকীয়ে লোন নিদিলে বাকী কেইগৰাকী কাজিয়া হৈ যায়, হয়নে নহয়? হয়নে? এতিয়া কি কৰিব লাগে কওক আপোনালোকে, কি কৰিব লাগে? মাহঁতে ভালকৈ শুনি লওক দেই, একদম টেপিং টেপিং কৰি লওক। এই লৰাবিলাক তহঁতি কিয় ক? এই তাৰমানে মা সকলে লোনটো লয় আৰু তহঁতি খাৱ, হা? সকলোৱে শুনি লওক, যিসকলে বন্ধন বেংক আৰু মাইক্ৰ' ফাইনেন্সৰ লোন লৈছে সেই লোন চৰকাৰে ঘূৰাই দিব, আপোনালোকে ঘূৰাই দিব নালাগে, হ'ব? ভাল লাগিছে? 3000 টকা অৰুণোদয় হৈ গ'ল, বন্ধন বেংকৰ লোনো আমি লৈ ললো, ভাল হ'বনে নাই দেশখন? হ'ব, একদম মনটো ভাল লাগিছে? দ্বিতীয়তে তৃতীয়তে বুলেটবিলাক মনে মনে থাক, এই বুলেট পাৰ্টি মন, বুলেটৰ কালাৰ কি লাগিব? ছাত্ৰ ছাত্ৰীবিলাকৰ ৰাতিপুৱা কলেজত যাওঁতে দেউতাক মাকক 100 টকা খোজে, সদায়তো দেউতাক মাকৰ পকেটত টকা নাথাকে, কিন্তু অটোৱালাকটো পইচা দিবই লাগিব, টেম্পকটো ভাড়া দিবই লাগিব, আৰু দিনটো কলেজ কৰিলে কেণ্টিনত অলপ হ'লেও কিবা এটাটো খাব লাগিব, লাগিবনে নাই? এতিয়াৰ পৰা আমাৰ চৰকাৰে ল'ৰা ছোৱালী ডেইলি কলেজত গ'লে প্ৰতিদিনে এটেণ্ডেঞ্চৰ বিপৰীতে 100 টকাকৈ দিব, হ'ব? এডমিশ্যন ফ্ৰী, টেক্সটবুক ফ্ৰী, চাউল ফ্ৰী, অৰুণোদয় 3000, বন্ধনৰ লোন আমি ঘূৰাই দিম, আত্মসহায়ক গোট 1 লাখ আৰু 2 লাখ পাব, ছোৱালীয়ে স্কুটি, ল'ৰাই মটৰচাইকেল, আকৌ ওপৰতে কলেজত যাবৰ কাৰণে ডেইলি 100 টকা পাব। এতিয়া হ'ল কলেজততো গ'লো, এডমিশ্যন ফ্ৰী হৈ গ'ল, টেক্সটবুক ফ্ৰী হৈ গ'ল, 100 টকাও পালোঁ, কলেজত গ'লোঁ, কলেজত পাছ কৰিলোঁ, এতিয়া চাকৰি কি হ'ব?